Hey guys, আপোনালোকে বহুখিনি টকা খৰচ কৰি এটা স্মাৰ্টফোন লয় আৰু সেই স্মাৰ্টফোনটো অতি কম দিনৰ ভিতৰতে হ্যাং হ'ব ধৰে অতি কম দিনৰ ভিতৰতে আপোনালোকৰ ডিসপ্লে যায় বিভিন্ন ধৰণৰ প্ৰবলেম আপোনালোকে ফেস কৰিব লগা হয় কিন্তু কিয় এনেকুৱা হৈ আছে কি হৈছে আমাৰ স্মাৰ্টফোনবোৰৰ লগত কি হৈছে বৰ্তমান কোম্পানীবোৰে আপোনালোকৰ লগত কৰি কি আছে সকলোখিনি জনাম এই ভিডিঅ'টোত তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো যে আমাৰ বৰ্তমান মোবাইল কোম্পানীবোৰে কি কৰিছে যে কোৱালিটিতকৈ বেছি কোৱান্টিটিৰ ওপৰত গুৰুত্ব দিছে অৰ্থাৎ তেওঁলোকৰ বৰ্তমান লক্ষ্য উদ্দেশ্য এটাই যে কিমান কম দিনৰ ভিতৰত আপোনালোকৰ কম টকাত আপোনালোকক এটা বেছি ফিচাৰ্ছৰ ফোন দিব পাৰে বা আপডেট ফিচাৰ্ছৰ ফোন এটা দিব পাৰে কিন্তু কিয় এনেকুৱা হৈছে যে আমাৰ বৰ্তমান ট্ৰেন্ড এটা আহিছে স্মাৰ্টফোন লোৱা আৰু আমাৰ স্মাৰ্টফোনবোৰ এনেকুৱা হৈছে যে তাৰ যদি 4GB মোবাইল লৈছে মই 6GB লম এনেকুৱা ধৰণৰ এটা মানুহৰ সকলো মাজত মানসিকতা এটা সোমাই পৰিছে আৰু এতিয়া বৰ্তমান কি হৈছে যে স্মাৰ্টফোন বিলাক ওলাৰ লগে লগে মানুহে নিজৰ আগৰ ফোনটো বিক্ৰী কৰি এটা নতুন ফোনলৈ ঢাপলি মেলে বৰ্তমান ইণ্ডিয়াত স্মাৰ্টফোনৰ যেটো মাৰ্কেট আছে এখন বহুখিনি উঠি গৈছে যাৰ ফলত আমাৰ যিবিলাক কোম্পানী আছে চাইনিজ কোম্পানী হওক আমেৰিকান কোম্পানী হওক জাপানিজ কোম্পানী হওক তেওঁলোকৰ বৰ্তমান ইণ্ডিয়ান মাৰ্কেটখন তেওঁলোকৰ এটা সুলভ বজাৰ এখন হৈ পৰিছে তেওঁলোকৰ এটা কম্পিটিশন যে ইণ্ডিয়াত কিমান আগাব পাৰে সো যাৰ ফলত আপোনালোকে হয়তো গমে পাই যে ফ্লিপকাৰ্ট এমাজন আপোনালোকে এপটো অন কৰি লওক প্ৰতিদিনে এটা নতুন নতুন স্মাৰ্টফোন আপোনালোকে দেখা পাব নতুন নতুন কোম্পানী দেখা পাব তেওঁলোকৰ লক্ষ্য উদ্দেশ্য এটাই যে তেওঁলোকে কেনেকৈ তেওঁলোকৰ মাৰ্কেট ভাৰতত তেওঁলোকে খপনি পুতিব পাৰে কি এতিয়া কথাটো হৈছে যে কোম্পানীবোৰক আমাক লাগে আমাক কম দামত ভাল ফিচাৰ্ছ লাগে কিন্তু সেই অনুপাতে তেওঁলোকে কোৱালিটিৰ ওপৰত গুৰুত্ব দিয়াটো মোৰ বোধেৰে উচিত সেই কোম্পানীবোৰে আপোনালোকৰ কোৱান্টিটিৰ ওপৰতহে বেছি গুৰুত্ব দিয়া বৰ্তমান মই দেখা পাইছো বৰ্তমান আপোনালোকে MI ইউজ কৰি থাকক Oppo ইউজ কৰি থাকক বা Vivo ইউজ কৰি থাকক আপোনালোকৰ মোবাইলটো অতি কম 6 মাহ বা 7 মাহ ইউজ কৰাৰ পিছতে আপোনালোকৰ মোবাইলটো হ্যাং হ'ব ধৰে ব্যাটাৰী লাইফৰ প্ৰবলেম আহে কিন্তু তেওঁলোকৰ যিবিলাক প্ৰমিস থাকে সেই প্ৰমিসবোৰ এনেকুৱা ধৰণৰ যে আপোনালোকৰ বহু বছৰ মোবাইলটো যাব কিন্তু এনেকুৱা ধৰণৰ বৰ্তমান নহয় অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ মোবাইলটো বেয়া হ'ব ধৰে হ্যাং হ'ব ধৰে কিয় এনেকুৱা হৈছে যে কোৱালিটিৰ কোনো ধৰণৰ গুৰুত্ব নাই অটোমেটেড সকলোবোৰ মেচিনৰ সহায়ত তেওঁলোকে বনোৱা হয় ৰবটিক্সৰ সহায়ত তেওঁলোকে সকলোবোৰ বস্তু অতি কম দিনৰ ভিতৰত আপোনালোকৰ মাজলৈ উলিয়াই দিয়ে আপোনালোকে হয়তো দেখা পাইছে যে ফ্লিপকাৰ্টত যেতিয়া আপোনালোকৰ সেল আহিব বা এমাজনত সেল আহিব 2 বা 3 সেকেন্ডৰ ভিতৰতে আপোনালোকৰ লাখ লাখ মোবাইল বা সেল হৈ যায় আৰু আপোনালোকে হয়তো কেতিয়াবা কিনিব নোৱাৰা হৈ যায় যে ইমান কম সময়ৰ ভিতৰত ইমান মোবাইল বিক্ৰী সো ভাৰতবৰ্ষত বৰ্তমান মোবাইল ফোন কিনাৰ এটা মানে নতুন এটা ট্ৰেন্ড আহিছে যে মোবাইল ফোন এটা লাগে দামী দামী স্মাৰ্টফোন লাগে কিন্তু এই স্মাৰ্টফোনবোৰৰ কিমান কোৱালিটি আছে সেইটো আমি চকু দিয়া উচিত মোবাইল ফোন এটা কিনা উচিত আৰু সেই কিনাৰ লগে লগে আপোনালোকে হয়তো বহুখিনি ফিচাৰ্ছ চাই আপোনালোকে ভুল যাব নালাগে বহুখিনি তথ্য আপোনালোকে আহৰণ কৰা এটা স্মাৰ্টফোন কিনাৰ আগতে কোম্পানীটোৰ কথা ভালকৈ জানি লওক যাতে আপোনালোকে এটা ভাল মোবাইল পাব পাৰে আমাৰ বৰ্তমান ট্ৰেন্ডিংত থকা কোম্পানীবোৰৰ ওপৰতে মানুহৰ চকু বেছি কিন্তু সেই কোম্পানীৰ আগৰ ফোন বিলাকৰ যে তেওঁলোকে কেনেকুৱা চলিছে তেওঁলোক সেই পুৰণি ফোনবোৰৰ ৰিভিউ কোনো ধৰণৰ নাহে আপোনালোকে ইউটিউবত ভিডিঅ' পাই এটা নতুন ফোনৰ হে আপোনালোকে 1 বছৰ ইউজ কৰা বা 2 বছৰ ইউজ কৰা স্মাৰ্টফোন এটা আপোনালোকৰ ৰিভিউ নাপায় আমাৰ বহুতে কি কৰে যে বহুত লৰা ছোৱালী আছে যে দুটাক মাকৰ পৰা কি টকা খুজি কষ্ট কৰি এটা মোবাইল ফোন এটা কিবাকে নহলে কিবাকে কিনি লয় আৰু সেইটো আপোনালোকৰ 1 বছৰ বা 2 বছৰৰ ভিতৰতে আপোনালোকৰ বেয়া হৈ যায় আৰু যাৰ ফলত সেই লৰাজনে বহু অসুবিধা পাব লগা হয় বা ছোৱালীজনী বহু অসুবিধা পাব লগা হয় সো কোম্পানীবোৰৰ কোৱালিটিৰ ওপৰত গুৰুত্ব দিয়া উচিত আৰু এটা নেক্সট এটা আটাইতকৈ ইম্পৰ্টেন্ট কথা যে আপোনালোকৰ স্মাৰ্টফোনটো হ্যাং হোৱাৰ আটাইতকৈ বেছি ইম্পৰ্টেন্ট কথা কি আমাৰ প্ৰতি মাহে মাহে এটা নতুন নতুন স্মাৰ্টফোন ওলাই আছে সেই মতে আপোনালোকৰ আপডেট হৈ আছে যেনেদৰে আমাৰ স্মাৰ্টফোনটো RAM বাঢ়িছে প্ৰচেছৰ বাঢ়িছে ঠিক তেনেদৰে আমাৰ যিবিলাক এপ আছে মোবাইল ফোনটো হলে নহব এপো লাগিব হোৱাটছএপো লাগিব ফেসবুকো লাগিব সেই এপবোৰ কি হয় সেই এপবোৰ আপোনালোকৰ মোবাইল ফোনটোৰ লগে লগে আপডেটেড হৈ আছে এতিয়া আপোনালোকে আগৰ পুৰণি ফোনবোৰত আপোনালোকে PUBG খেলিব নোৱাৰে আপোনালোকে PUBG খেলিবলৈ হলে এটা ভাল ৰেমৰ মোবাইল ফোন এটা লাগিব হয়তো লাইভ ভাৰ্জন আহি আছে কিন্তু আপোনালোকৰ লাগিব কিয় লাগিব যে এপ বিলাকো সেই মোবাইল ফোনটো তিস্তিব পৰাকৈ বনাই আছে সো আপোনালোকে যেতিয়া আপোনালোকৰ হাতত যদি 3GB ৰেমৰ মতা ফোন আছে তেনেহলে আপোনালোকে
সকলোবোৰ এপ আপডেট নকৰিব আপোনালোকে ওল্ড ভাৰ্জনতে এপবোৰ চলাই থাকক যদি আপোনালোকৰ অতি প্ৰয়োজন হয় ধৰক আপোনালোকৰ হোৱাটছএপটো অতি প্ৰয়োজন সেইটো আপডেট কৰক কিন্তু কিছুমান এপ আমি আপডেট নকৰিলে হয় গুগলৰ প্লে ষ্টৰত গৈ আমি সেইবোৰ আপডেট কৰি থকাৰ কোনো প্ৰয়োজন নাই আৰু সেইটো হৈছে আপোনালোকে যদি এটা আগৰ ফোন এটা ব্যৱহাৰ কৰিছে তেনেহলে এইটো আপোনালোকৰ বাবে এটা ভাল টিপছ আপোনালোকৰ মোবাইলটো বহুত দিন ভালদৰে চলাই থাকিবলৈ হলে তো বন্ধু বান্ধৱীসকল হয়তো আপোনালোকে বুজি পালে বৰ্তমান স্মাৰ্টফোনৰ লগত কি হৈছে কি চলিছে বৰ্তমান মাৰ্কেটত চলিছে কোৱালিটিতকৈ বেছি কোৱান্টিটি যেনে অতি কম দিনৰ ভিতৰত বহুখিনি মোবাইল বিক্ৰী কৰিব লাগে আৰু বৰ্তমান ভাৰতত কিমান এটা ডাঙৰ কোম্পানী আমি স্থাপন কৰিব লাগে বা তেওঁলোকৰ খপনি পুতিব লাগে এয়া হৈছে বৰ্তমান স্মাৰ্টফোনৰ কোম্পানীবোৰৰ লক্ষ্য আৰু উদ্দেশ্য তো বন্ধু বান্ধৱীসকল এয়া আছিল কেৱল মোৰ মনৰ কথা বা এয়া আছিল মোৰ কেৱল পাৰ্চনেল মন্তব্য বিতৰ্ক নকৰিব বিতৰ্ক কৰাটো ভাল কথা নহয় তো আজিৰ এই ভিডিঅ'টো মই ইয়াতে কৰিব ওলাইছো যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক এটা নিশ্চয় কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব জয় আই অসম টাটা বাই বাই